Maruti. Amar shorote thaka ekhon hat bazar hoptahik bazar le goi asu. Pura bostu bazar koribor karone aghole eta rastar phale enekoi gari goi asu. Dekhaisu apna holo eto rasta enekoi borokhoni ase simsimia borokhon ar jikhon gari mane jikhon bahan aisu mato borokhonor pora basibo karone ei bahan khon manu bilake bibohar kore. তো এনেই মানে আহি ষ্টেণ্ডাৰ্ড গাড়ী নহয়, এখন মানে পুৰণা গাড়ী আৰু চাৰিটা চকা থকাৰ কাৰণে গাড়ী বুলি কৈছিল আৰু আৰু এনেকৈ গৈ আছো বজাৰখনলৈ খোৱা বস্তু বজাৰ কৰিবৰ কাৰণে কি বজাৰ কৰি কৰোঁ নকৰোঁ সেইবিলাক দেখুৱাম আৰু বজাৰখনো দেখুৱাম এটা আচৰিত ধৰণৰ বস্তু বজাৰ কৰিবলৈ গৈ আছো বজাৰখন পোৱালৈকে বজাৰখন পোৱালৈকে আপোনালোকে ভিডিঅ'টো থাকিব জানো এই লগতে ভিডিঅ'টোৰ পৰা অলপ মানে চাই থাকক ধুনীয়া এখন বজাৰ আপোনালোকে আগতে কেতিয়াও দেখুৱাম দেখা নাই যিখন বজাৰ মই আপোনালোকক দেখুৱাবলৈ গৈ আছো বজাৰ কৰিবলৈ আহোঁতে মই গাড়ীখনৰ পাছফালে ডিগিত এবেগ তামোল লৈ আহিছোঁ ৱেট হিচাপত বিক্ৰী কৰিম আৰু এইফালে দোকানখন দেখিছেনে নাই দেখা দেখাব নোৱাৰিছোঁ ইয়াতে তামোলখিনি বিক্ৰী কৰি লওঁ তাৰপাছতে বজাৰলৈ যাম তামোল বিক্ৰী কৰি কেইটকা পাওঁ চাই লওঁ ইয়াতে তামোল কিনে আৰু এইখানে ইয়াত মই তামোল এবেগ লৈ আহিছোঁ গাড়ীখনৰ পাছফালে ডিগিত উঠাই কিনি ইয়াতে তামোলখিনি বিক্ৰী কৰিলোঁ আৰু বন্ধুসকল একেবাৰে ডিগিত ভৰাই কিনি তামোল এবেগ লৈ আহিছোঁ আৰু তামোল বেগ এই দোকানখনত এতিয়া মই বিক্ৰী কৰিম লৈ আন দুটাই ধৰি নে এটা এটাই নোৱাৰ দুইটা ধৰি ল ওজন কঢ়াই কাণত বহাই দে বন্ধুসকল এয়া পালোহি আমাৰ সাপ্তাহিক বজাৰ প্ৰতি সপ্তাহৰ মঙলবাৰে বহা মঙলবাৰীয়া বজাৰ মানুহ বহুত ভিৰ হৈ আছে এতিয়া মই ছাইডত গাড়ীখন পাৰ্কিং কৰোঁ আৰু কৰি কিনি বজাৰ কৰিম মাত্ৰ এটা বস্তু কিনিম এইখন বজাৰত এতিয়া যাওঁগে বজাৰত ঠেকা বাহিৰে আৰু কি কি ললো সেইখিনি মই পাছত একেবাৰে লাষ্টত ভিডিঅ'টো লাষ্টত দেখাম মানে ঘৰৰ ওচৰত যেতিয়া পামগে গাড়ীখনত কি কি বস্তু বজাৰ কৰিলো দেখাম মানে বজাৰত মানে বজাৰ কৰা নাই এখন দোকানলৈহে যাম দোকানখনৰ পৰা মেইন খোৱা বস্তুখিনি ল'মগে আৰু বন্ধু এজনে কৈ দিলে বেদগাছ দেখালে যে বেদগাছ ল'লো কাইলৈ আমাৰ গৰু বিহু বুলি এতিয়াতো জেঠ পালেহি ন জেঠত গৰু বিহু কথাটো আচৰিত কথা মানে কথাটো মই পাছত ক'ম বুলি ভাবিছিলোঁ যিহেতু বন্ধুজনে কৈয়ে দিলে ভিডিঅ'টোত এইটো এডিটিঙৰ টাইমত কাটি দিব নিবিচাৰিলোঁ আচলতে নিবিচাৰোঁ আৰু এই জেঠৰ যে আমি বিহু পাতিছোঁ এইটো জেঠৰ মানে কেনেকুৱা কি কথা সকলোবিলাক মোৰ ভিডিঅ' এইটোত নহ'লেও পাছৰ ভিডিঅ'টোত গম পাব প্ৰায় চহক এইখন এখন গেলামালৰ দোকান আৰু এই দোকানখনৰ ওচৰ পাই গ'লোহি এতিয়াতে মই অলপ দোকান কৰি লওঁ খোৱা বস্তু ভাতৰ লগত খোৱা বস্তু বজাৰ কৰি লওঁ কেৰালা আধা কিলো
সকালটা দেখি একদম পমসা হয়ে গেলে একদম ভাবিছিল হল আৰু একদম মানে বহুদিন খোলা নাই ন বহুদিন খোলা খুলি করা নাই তো সকালকেইটা একদম নটকেইটা জাম হয়ে আছে খুলিব পাইলে পোৱা বুলি ভাবিছিল একদম কামটো হয়ে গেল আৰু একদম ঘামি গলোগে এতিয়া একদম আৰু যাওঁ হয় আৰু দেই খড় খেদাকে ঘৰলে আৰু এটা দিছো আপোনালোকক দেখাব নোৱাৰিম যিটো মানে মই বৰা ধান কমচে কম ছয় সাত কিলোমান লৈ আহিছিলোঁ বৰা ধান নহয় বৰা চাউল পিঠা কৰিবৰ কাৰণে মিলত মানে পিঠা কৰি ল'লোঁ সেইটো দিছো আপোনালোকক এইকাৰণে দেখাবলৈ ল'লোঁ মোবাইলটো মানে মোবাইলেদি ভিডিঅ'টো কৰি আছোঁতো মোবাইলটো বেটেৰী একেবাৰে ল' হৈ গ'ল এই মানে ধানৰ মিলতে এই কেঁচা মিলতে মানে মোবাইলটো চাৰ্জিং দি ৰাখিলোঁ আৰু তেনেকৈ সময়খিনি পাৰ হৈ গ'ল আৰু গতিকে ভিডিঅ'টো ল'ব নোৱাৰিলোঁ এতিয়া যাওঁ চুলি কাটিলোঁ চুলি কাটি কিনি ঘৰলৈ যাম আৰু ভিডিঅ'টো তাতে সমাপ্ত কৰিম আৰু চেনেলটোলৈ আপুনি আজি যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি যাব দেই এখন আমাৰ গাঁৱৰ ওচৰৰে এখন সৰু সুৰা চেলুন আৰু এই চেলুনখনতে মোৰ এই টপা মাথাৰ ক'লা ক'লা বগা বগা দুডালমান চুলি আছে এইখিনি পেলাই থৈ যাওঁ ইয়াতে আহোঁতে আছিলোঁ সেনেকুৱাটো আৰু এতিয়া হ'লোগে সেনেকুৱাটো এতিয়া কাম সম্পূৰ্ণ ক্লিয়াৰ তো চুলি নাই কথা বুলি ক'লেতো আপোনাসকলে বিশ্বাস নকৰে এতিয়া দেখিয়ে গম পাইছে এতিয়া আজিৰ মানে ব্লগছটো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ এতিয়া ঘৰলৈ যাম আৰু গা পা ধুই কিনি মানে অহা কাইলৈৰ কাৰণে ৰেডি হ'ম অহা কাইলৈ এটা নতুন ভিডিঅ' আপোনাসকলে দেখিবলৈ পাব গতিকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ বাই বাই নেক্সট ভিডিঅ'ত পুনৰ লগ পাম বন্ধুসকল বজাৰ যে কৰি ফুৰিছোঁ এই তামোল বেচা পইচা আছে দেই হাতত তামোল বেচা পইচা বজাৰ কৰা নাই এইখিনি বুঢ়া মানুহৰ পইচা